নমস্কাৰ এআৰ হেল্প আসাম চেনেলত মই মানছি আপোনালোকক স্বাগতম জনাইছো দৰ্শকসকলে মোৰ সূত্ৰত আপোনালোকৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ আৰু বিগ ব্ৰেকিং নিউজ লৈ আহিছো আৰু এনে ধৰণৰ খবৰ নিতৌ চাই থাকিবলৈ এআৰ হেল্প আসাম চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅটো এটা লাইক আৰু শ্বেয়াৰ কৰি মোক উৎসাহিত কৰিব দৰ্শকসকল এই মুহূৰ্তৰ প্ৰথমটো গুৰুত্বপূৰ্ণ আৰু বিগ ব্ৰেকিং নিউজটো হৈছে নিশা তিনি বজাতো পাব ড্ৰাইভিং লাইচেন্স নিশা তিনি বজাতো সক্ৰিয় হৈ থাকিব অনলাইন চাৰ্ভিচ নিশা তিনি বজাতো পাব কাষ্ট চাৰ্টিফিকেট ট্ৰেড লাইচেন্স মাতৃৰ উত্তৰাধিকাৰীৰ নাম সলাবলৈ নিশা দুই বজাতো কৰিব পাৰিব আবেদন দ্বিতীয় অফিচত কোনো কামৰ বাবে যাব নালাগে আপুনি যিকোনো সময়তে কম্পিউটাৰৰ পৰা কাম কৰিব পাৰিব নিশা দুই বজাতো কৰিব পাৰিব আবেদন সময় খৰচ কৰি দ্বিতীয় অফিচলৈ যাব নালাগে নিশা তিনি বজাতো পাব ড্ৰাইভিং লাইচেন্স এক বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিশা তিনি বজাতো সক্ৰিয় হৈ থাকিব সকলো অনলাইন চাৰ্ভিচ নিশা তিনি বজাতো পাব কাষ্ট চাৰ্টিফিকেট ট্ৰেড লাইচেন্স মাতৃৰ উত্তৰাধিকাৰীৰ নাম সলাবলৈ নিশা দুই বজাতো কৰিব পাৰিব আপোনালোকে আবেদন এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে যান বাহন আইন ভংগ কৰিলে বৃহৎ পৰিমাণৰ জৰিমনাৰ বাবে প্ৰস্তুত থাকক পৰিবহণ বিভাগে 5 গুণকৈ বৃদ্ধি কৰিছে জৰিমনাৰ টকা সুৰাপান কৰি গাড়ী চলালে ভৰিব লাগিব 10,000 টকাৰ জৰিমনা পূৰ্বতে জৰিমনাৰ পৰিমাণ আছিল 2,000 টকা এতিয়া 10,000 টকা হেলমেট অবিহনে বাইক চলালে 1,000 টকাৰ জৰিমনা আৰু 3 মাহলৈ লাইচেন্স বাতিল হেলমেট অবিহনে বাইক চলালে পূৰ্বতে ভৰিব লাগিছিল 300 টকা লাইচেন্স নোহোৱাকৈ গাড়ী চলালে ভৰিব লাগিব 5,000 টকা পূৰ্বতে আছিল 500 টকা চিট বেল্ট পৰিধান নকৰি গাড়ী চলালে 1,000 টকাৰ জৰিমনা পূৰ্বতে জৰিমনা আছিল 300 টকা দ্ৰুতগতিত গাড়ী চলালে পূৰ্বৰ 400 টকাৰ বিপৰীতে এতিয়া জৰিমনাৰ পৰিমাণ 2,000 টকা চিট বেল্ট পৰিধান নকৰি গাড়ী চলালে 1,000 টকাৰ জৰিমনা পূৰ্বতে জৰিমনা আছিল 300 টকা দ্ৰুতগতিত গাড়ী চলালে পূৰ্বৰ টকাৰ বিপৰীতে এতিয়া জৰিমনাৰ পৰিমাণ 2,000 টকা দুচকীয়া বাহনত দুজনতকৈ অধিক আৰোহী উঠিলে পূৰ্বৰ 100 টকাৰ বিপৰীতে এতিয়া ভৰিব লাগিব 1,000 টকাৰ জৰিমনা বিপদজনকভাৱে গাড়ী চলালে পূৰ্বৰ 100 টকাৰ বিপৰীতে এতিয়া ভৰিব লাগিব 5,000 টকা অতিৰিক্ত বোজা কঢ়িয়াই আনিলে ভৰিব লাগিব 20,000 টকা পূৰ্বতে জৰিমনাৰ পৰিমাণ আছিল 2,000 টকা বাহনৰ ইঞ্চুৰেঞ্চ নাথাকিলে পূৰ্বৰ 1,000 টকাৰ বিপৰীতে ভৰিব লাগিব 2,000 টকা গাড়ী চলাওঁতে মোবাইল ব্যৱহাৰ কৰিলে এতিয়া ভৰিব লাগিব 5,000 টকাৰ জৰিমনা পূৰ্বতে মোবাইল ফোন ব্যৱহাৰ কৰোঁতে ভৰিব লাগিছিল 1,000 টকা জৰুৰীকালীন সেৱাৰ বাহনক বাট এৰি নিদিলেও আপুনি ভৰিব লাগিব জৰিমনা জৰুৰীকালীন সেৱাৰ বাহনক বাট এৰি নিদিলে এতিয়াৰ পৰা ভৰিব লাগিব 10,000 টকা পৰ্যন্ত জৰিমনা নাবালকে গাড়ী চলালে 25,000 টকাৰ জৰিমনা বৰ্তমান ভৰিব লাগিব যান বাহন আইন ভংগ কৰিলে বৃহৎ পৰিমাণৰ জৰিমনাৰ বাবে প্ৰস্তুত থাকক এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে শোণিতপুৰত ভয়ংকৰ বোমা বিস্ফোৰণ ভালুকপুং ৰেলৱে ষ্টেচনৰ সমীপৰ বান্দৰগুৰিত বিস্ফোৰণত এটি শিশুৰ বাওঁহাতে এখন ছিঙি যায় শোণিতপুৰত ভয়ংকৰ বোমা বিস্ফোৰণ এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ শোণিতপুৰৰ বান্দৰগুৰি নামৰ ঠাইত বোমা বিস্ফোৰণৰ ঘটনা বোমা বিস্ফোৰণত বাওঁহাত ছিঙিল এটি কন্যা শিশুৰ কন্যা শিশুটিৰ নাম ৰশ্মি বসুমতাৰী বুলি জানিব পৰা গৈছে কন্যা শিশুটিক তেজপুৰ চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ উন্নত চিকিৎসাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ শিশুটিক শোণিতপুৰত ভয়ংকৰ বোমা বিস্ফোৰণ শোণিতপুৰৰ বান্দৰগুৰি নামৰ ঠাইত বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে বোমা বিস্ফোৰণত বাওঁহাত ছিঙিল এটি কন্যা শিশুৰ কন্যা শিশুটিৰ নাম ৰশ্মি বসুমতাৰী বুলি জানিব পৰা গৈছে বটদ্ৰৱ আৰু উচ্ছেদক ভুল স্বীকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ
বটদ্রপাক উচ্ছেদৰ আইনী খুঁট থাকি গৈছিল। বেআইনীভাৱে কিবা কাম হলে তাক সংশোধন কৰিব লাগিব। এছপি প্ৰতিবেদন মতে বটদ্রপাৰ উচ্ছেদৰ সময়ত সমগ্ৰ আইনী প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব পৰা নাছিল। আইনে বহিৰ্ভূতভাৱে চলিছিল বটদ্রপাৰ উচ্ছেদ। বটদ্রপাৰ উচ্ছেদৰ সময়ত কিছু বিষয়াই ভুল কৰিছিল হোৱাৰ বাবেই উচ্চ ন্যায়ালয়ে প্ৰশ্ন কৰিছে। আমিও বিষয়াসকলক এই সন্দৰ্ভত প্ৰশ্ন কৰিম। উচ্চ ন্যায়ালয়ৰ প্ৰশ্নৰ পিছতেই মুখ্যমন্ত্ৰীৰ আনুষ্ঠানিক উত্তৰ। বটদ্রপাৰ উচ্ছেদক ভুল স্বীকাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ST SC OBC লোকলৈ জৰুৰী খবৰ। অনলাইনত কেনেকৈ লাভ কৰিব যাত্ৰীৰ প্ৰমাণ পত্ৰ? আবেদন কৰিবলৈ কি কি নথিৰ প্ৰয়োজন হ'ব আপোনাৰ? মুকলি কৰা হৈছে বিশেষ হেল্পলাইন নম্বৰ। আবেদনৰ বাবে লগ ইন কৰক www.rtps.assam.gov.in। আবেদনৰ বাবে লাগিব আবেদনকাৰীৰ ফটো, জন্মৰ প্ৰমাণ পত্ৰ বা আধাৰ পান এডমিট কাৰ্ড। আবেদনৰ বাবে লাগিব বাসস্থানৰ প্ৰমাণ পত্ৰ বা ভূমি নথি পত্ৰ, বিদ্যুৎ বিল, ৰেচন কাৰ্ড। যিকোনো প্ৰশ্ন অভিযোগৰ বাবে যোগাযোগ কৰক 1800-345-3574 নম্বৰত। আত্মসহায়ক গোটৰ মহিলালৈ সুখবৰ। আত্মসহায়ক গোটৰ মহিলাই লাভ কৰিব নতুন সুবিধা। আত্মসহায়ক গোটৰ মহিলালৈ আহিব নতুন আঁচনি। অধিক শক্তিশালী কৰা হ'ব আত্মসহায়ক গোটৰ মহিলাক। সকলো আই মাতৃকে শীঘ্ৰে সুখবৰ দিব হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ছাত্ৰীসকলক 10,000 টকাকৈ প্ৰদান কৰিব চৰকাৰে। 14 জানুৱাৰীৰ পূৰ্বে কৰিব লাগিব আপোনালোকে আবেদন। কোন কোন ছাত্ৰীয়ে লাভ কৰিব 10,000 টকা? কেৱল ছাত্ৰীৰ বাবেহে এই সুবিধা। স্নাতকোত্তৰ অধ্যয়নৰত ছাত্ৰীক এই ধন প্ৰদান কৰিব চৰকাৰে। প্ৰথম বৰ্ষ আৰু ফাইনেল বৰ্ষৰ ছাত্ৰীয়ে লাভ কৰিব এই ধন। উচ্চ শিক্ষা সঞ্চালকালয়ে আবেদনৰ বাবে জাৰি কৰিছে জাননী। 5 লাখৰ তলৰ বাৰ্ষিক আয়ৰ পৰিয়ালে লাভ কৰিব এই ধন। DHE অফিচিয়েল ৱেবছাইটযোগে কৰিব পাৰিব আবেদন। মোদী চৰকাৰৰ ডাঙৰ পৰিকল্পনা, 7 লাখ ঘৰক বিনামূলীয়া ডিছ টিভি দিয়া হ'ব। কেন্দ্ৰীয় চৰকাৰে বাতৰি আৰু মনোৰঞ্জন চেনেল দূৰদৰ্শন আৰু অল ইণ্ডিয়া ৰেডিঅ'ৰ অৱস্থা উন্নত কৰিবলৈ 2,02,539 কোটি টকা ব্যয় কৰিব। কেবিনেট বৈঠকত এই সিদ্ধান্ত লোৱা হৈছে। সম্প্ৰচাৰ আন্তঃগাঁথনি আৰু নেটৱৰ্ক বিকাশ আৰু নেটৱৰ্ক বিকাশৰ অধীনত চৰকাৰৰ উদ্দেশ্য হৈছে জনসাধাৰণৰ বাবে সঠিক বাতৰি, শিক্ষা আৰু মনোৰঞ্জন অনা। 2021-22 বৰ্ষৰ পৰা 2025-26 বৰ্ষলৈ চৰকাৰৰ অৰ্থনৈতিক পৰিক্ৰমা সমিতিয়ে বিন্দাক মুকলি কৰি দিছে। চৰকাৰে কৈছে যে ইয়াৰ জৰিয়তে বহুতো পৰোক্ষ নিযুক্তিৰ সুযোগ সৃষ্টি কৰা হ'ব।